Hello everyone, my name is Sri Pallabi Das. I am doing my graduation from Handy Girls College. মোৰ খৰৰ পৰাই বহুত ইচ্ছা আছিল যাতে মই এই মডেলিং ইণ্ডাষ্ট্ৰিটোৰ ভিতৰত সোমাও কিন্তু মই তেনেকুৱা কোনো চান্স পোৱা নাছিলোঁ কিন্তু যেতিয়া মই টিম মৰ্নিং ষ্টাৰৰ এডভাৰটাইজটো পালোঁ তাৰ পিছত মই ভাবিলোঁ যে মই এইটোত একবাৰ ট্ৰাই কৰি চাওঁ যিহেতু মই একবাৰো ট্ৰাই কৰি চোৱা নাই তাৰ পিছত যেতিয়া মই ৰেজিষ্ট্ৰেশ্যন কৰিলোঁ তাৰ পিছত মোক মোহিত ছাৰে ফোন কৰিলে মোক ইমানখিনি মানে ছাপোৰ্ট এণ্ড এনকাৰেজ কৰিছে যাতে মই মানে এইটো ইণ্ডাষ্ট্ৰিত সোমাই কিনে নিজৰ মডেলিং ইণ্ডাষ্ট্ৰিটো মানে মই নিজকে মানে মডেল বুলি নিজকে ভাবিব পাৰোঁ আৰু তাৰ পিছত মোৰ যেতিয়া গ্ৰুমিং হ'ল গ্ৰুমিঙত মোক বহুত হেল্প কৰিছে মানে মই যোনটো মই ৰেম্পক নোৱাৰোঁ ন মোক মানে ছাৰহঁতে কোৱা নাই যে তুমি এইটো নোৱাৰা নকৰিবা সেনেকুৱা একো কোৱা নাই ছাৰহঁতে মোক ইমান হেল্প কৰিছে ৰেম্পক শিকোৱাত তাৰপিছত নেক্সট মোৰ ফটোশ্বুটত ছাৰহঁতে বহুত বেছি হেল্প কৰিছে এণ্ড photos was awesome. I am so thankful to team Morningstar, especially Vishal sir and Mohit sir. And যোনদিনাখন লাষ্ট শ্ব' আছিলে সেইদিনাখন মই ভাবা নাছিলোঁ যে মই মানে ছাবটাইটেল পাম আৰু মই মানে ছাবটাইটেল পোৱাৰ মানে মোৰ অলপো ভাবা নাছিলোঁ যে মই হ'ম কেতিয়াও মানে টপ 20ত চিলেক্ট তাৰপিছত যেতিয়া ছাৰহঁতে ক'লে যে পাৰিবা নিজৰ ইণ্টাৰভিউ দিয়া মই সেইদিনাখনো ইমান নাৰ্ভাছ হৈছোঁ ষ্টিল মোক বিশাল ছাৰে কৈছে যে নাই তুমি পাৰিবা তুমি মানে পাৰিবাই আৰু তুমি মানে কোনো ধৰণৰ তুমি নিজকে ডাউট কৰি নাথাকিবা নাৰ্ভাছ নহ'বা ভয় নকৰিবা বাছ তুমি পাৰিবা মই সেইটো হোপ লৈ ষ্টেজত গ'লোঁ তাৰপিছত মই ভাবা নাছিলোঁ যে মই ছাবটাইটেল পাম বাট মই পাৰ্চনেলিটিৰ ছাবটাইটেল পাইছোঁ থেংক ইউ ছ' মাছ বিশাল ছাৰ ফৰ এনকাৰেজিং মি